ৰাতিপুৱাই প্ৰায় টুকু টুকু ফুলি আছে। অ'কে গাইজ, চ' গুড মৰ্ণিং, গুড মৰ্ণিং নহয় এতিয়া আফটাৰনুন হ'ব আৰু। চ' মই এতিয়া গুৱাহাটীত যাই আছোঁ ফেঞ্চি বজাৰৰ ফালে ফুৰিবৰ কাৰণে। তো আপোনালোকে ভিডিঅ'টো চাই থাকক অকণ দিন। অ'কে চ' লেটছ গ' ষ্টাৰ্ট। দিছ ইজ নতুন জাহাজ গাইজ, নতুনকৈ দিছে আমাৰ ঘাটত। আজি চাফাৰ কৰিম আমি না ৰাভাই, নতুন জাহাজখন দিয়া মনত কেনেকুৱা ধৰণৰ ফিল হৈ আছে? উঠো উঠো লাগিছে না? মই উঠি চাম বুলি ভাবিছিলোঁ। পৰহিমান উঠিবি বাইক নাই জাহাজত, এতিয়াতো অনলাইন কাটা হ'ল। বঢ়িয়া মেছেজ আহি যাব ন? কিমান দিব লাগিব দুজনৰ? 5 টকা। আজিকালি সব ঘরতো টিকিট কাটব পারে, অনলাইন হয়ে গেছে সব জাহাজ টিকিট। ওয়াও, দিস ইজ গাইস নতুন জাহাজ। আজি মই ফার্স্ট এন্ট্রি আমার রজাদর ঘাটত। তো গাইস, নতুনকে জাহাজখন দিছে যোৱা কালি মানে ইয়ার উদ্বোধনী ভিতর মানে পরিবেক্ষিত। তলে কোন ফালে? এইফালে আছে নাকি? ও এইফালে আছে। দিস ইজ গাইস বাথরুম, কোনো লেতেরা নুকুলি হল খালি। ও মাই গড, নতুন জাহাজৰ পৰা ফাৰ্ষ্ট টাইম এটা ভিউ ব্ৰহ্মপুত্ৰৰ আপোনালোকে চাই লওক। দিছ ইজ গাইজ ব্ৰহ্মপুত্ৰ। গাইজ মানে যোৱাকালি ৰিলিজ কৰিছিলোঁ, প্ৰথম চলিছে আৰু আজি ড্ৰাইভ মোৰ। এইটো কি লোকেশ্যন নেকি? লোকেশ্যন ৱাটাৰ লেভেল। ৱাটাৰ লেভেল অ'কে। মই এতিয়া আছোঁ জাহাজৰ ওপৰত গাইজ। নতুন জাহাজ কালি দিছেহে মানে আজিৰ পৰা ষ্টাৰ্ট কৰিছে চলাবা। দিচ ইজ ৰূপে, ৰূপে চলি আছে গাইজ। গাইজ জাহাজ এতিয়া মানে ছাইডত লগাই দিব। মধ্যম খণ্ড আৰু এই ৰজাদৰ ঘাট মানে একেলগে লগাই দিছে, সেইকাৰণে মানুহগিলা আহিছে চিধা, আহি কেনে একবাৰ ইফালে একবাৰ ইফালে এনেকৈ কৰে, কনফিউজ আৰু। অ'কে গাইজ, জাহাজ চলি আছে। অ'কে গাইজ, মোৰ পিছফালে আছে উমানন্দ। ইয়াতে ধুনীয়া টেম্পল এখন আছে। এতিয়া টাইম হৈছে আৰু জাহাজবিলাক চলিব। জাহাজে দি ইয়াতে মন্দিৰত আনিব একদম শুক্লেশ্বৰ ঘাটৰ পৰা। এইফালে শুক্লেশ্বৰ ঘাট আছে, চ' শুক্লেশ্বৰ ঘাটৰ পৰা ডাইৰেক্ট উমানন্দ। আপোনালোকে আহিলে মানে ডাইৰেক্ট শুক্লেশ্বৰ ঘাটত যাব লাগিব, তাৰ পৰাহে উমানন্দ মন্দিৰত লৈ আহিব। এইটো হ'ল মানে পৃথিৱীৰ আটাইতকৈ সৰু নদী দ্বীপ। আমি তাৰমানে কাপোৰ শ্বপিং নহয় হা, অলপ আগত কাম এটা আছে, ৰাধা বজাৰ গলি দি সোমাই যাওঁ আমি এইফালে ভিতৰত। এইফালে বহুত কাপোৰৰ দোকান আছে। কি কাপোৰ লাগিলে? মেখেলা চাদৰ, শাড়ী, গোটেই হোলচেল দোকান ফেঞ্চি বজাৰৰ ভিতৰৰ হ'ল এইটো। মানে এইখিনি জেগা হোলচেল আৰু চব, ইয়াৰ পৰা কমতে লৈ যা, কম্বো হিচাপত দোকানত নি বেছি থাক। অ'কে আমাৰ কামটো হৈ গ'ল। চ' এতিয়া আমি গৈ আছোঁ অলপ ফেঞ্চি বজাৰত, এক পাকমান ঘূৰিম, তাৰপিছত ঘৰত যাম। দিছ ইজ গাইজ ফেঞ্চি বজাৰ, আমি আকৌ আহিলোঁ। আগতে বহুত ভিজে দিছোঁ মই, চ' আজি আকৌ মানে অলপমান ক্লিপ কেইটামান পাবি আৰু। অ' দাদা, কিমান এইগিলা? বেলেগ বেলেগ নেকি? এনেই এনেই দাম কৈ দিছোঁ মুখেদি। 500 পৰা আৰম্ভ হৈছে। ভালেখিনি হ'ব ন? বঢ়িয়া। অ' দাদা, কিমান জেকেট? 200 টকা নেকি? 500। এই 500 টকা বেয়া হ'ব সোনকালে। চ' 500 নেকি? অ'কে, 500 টকাৰ জেকেট মজা। যিমান জেকেট আছে সব গাইজ 500 টকা। চাম চাম আহিম, আমি বিচাৰিছোঁ বিচাৰিছোঁ 250। চ' ঠাণ্ডা দিন পৰছে না, দুনিয়াৰ জেকেট ওলাইছে। এতিয়া বৰ্তমান লাষ্টকেইটা আছোঁ আমি, চ' মোক এইখন বেগ দৰকাৰ হৈ আছে, চ' বেগখন লৈ যাওঁ। আপোনালোকে ভিডিঅ'টো কোন দিন চাব? অ'কে, দিছ ইজ লাষ্টকীয়া গাইজ, আগত গ'লে পাম দোকানখন। তো খোজ কাঢ়ি কাঢ়িখিনি কৈ আছোঁ ইফালে। দিছ ইজ গাইজ বেগৰ দোকান, লাগে নে সৰু লাগে? নাই এইগিলা নহয়, কেনেকুৱা অকলমান হেৰি লাগে। অ'কে, আমাৰ বেগ চেক লোৱা হৈ গ'ল, চ' এতিয়া আমি ঘৰত গৈছোঁ। চ' আপোনালোকে আৰু অলপমান কোন দিন চাব? অ'কে অ'কে, আমাৰ খানা আহি গ'ল।
ओके गाइस, सो आप देखते हैं कौन आते हैं। सो आज के बाद में खावा ऑर्डर दिसु सब जना बहुत घुइलो। तो आज के जो की हो तार माने मय गान खोरु के काम एटा आसले तो काम तो पादारे जो बना देखाय दे बोली मोर गप सो देखाय दिलो। सो इमान के इंपोर्टेंट बा खास बिजन हो जाय सब लगे। सो आज के बाद बाय बाय। तो नेक्स्ट वीडियो।